কবিতা শৰৎ তোমাক ভাল পাওঁ পাঠ কৰিছে মলয়া গোস্বামীয়ে। বহু প্ৰতীক্ষাৰ অন্তত এবছৰৰ মূৰত আহিছিল শৰৎ, আৰু শুভ্ৰ ডাৱৰেৰে ভৰা পবিত্ৰ দিনবোৰৰ জোনাক গলা কোনোবা এটা নিশাত এচোতাল মায়াময় ৰূপালী জোনাকে মোক আৱৰি ধৰিছিল। স্নিগ্ধতাত বুৰ গৈছিল মোৰ আকাশ, আৰু আবেগ ভৰা নয়নেৰে মই চাই ৰৈছিলোঁ শৰতৰ শোভা। বতাহে কঢ়িয়াই আনিছিল শেৱালীৰ মৃদু মধুৰ সুবাস, আৰু কঢ়িয়াই আনিছিল আবেগ ভৰা এক প্ৰেমৰ আভাস। দুবৰিৰ সেউজীয়া পাতিত শেৱালীয়ে দলিচা পাৰিছিল, নিয়ৰে তাত মুকুতামণি সিঁচিছিল, আৰু কুঁৱলীয়ে নিহালি মেলিছিল। তাৰেই ওম লৈ নিবিড়ভাৱে শুই পৰিছিলোঁ শৰৎ আৰু মই। বহু সময় ধৰি কথা পাতিছিলোঁ ফুচ ফুচকৈ। এনেদৰে পাৰ কৰিছিলোঁ বহুতো সময়, আৰু সজল নয়নেৰে তথা আবেগ মিশ্ৰিত কণ্ঠেৰে হঠাৎ কৈ উঠিছিলোঁ, তোমাক মই ভাল পাওঁ শৰৎ, তোমাক মই বৰ ভাল পাওঁ। তুমি আহিলেই মই প্ৰাণ পাওঁ। তোমাৰ স্নিগ্ধতাত মই বুৰ যাওঁ আবেগত।